Hey guys, good morning. This is Rajiv and welcome back to my YouTube channel Rajiv Kolita Vlogs. आज ही उसे 10 जुलाई और वो एक टाइम उसे 6:30 उसे तो आज ही हमार राइडर प्लानिंग उसे टॉप पॉइंट ऐसा उसे मोइना पुकुरी मैंने पुष्यम पर एक मंदिर उल्लेख है मोइना पुकुरी इंडो भूटान बॉर्डर उसे रोटे और नाटे ऐसे नेक्स्ट तो प्लानिंग तो इसे दारागाव बक्सर एकोलन बोली को हमारे इतने ऐसे मॉनसून सीजन सो दारागाव तो इतना बहुत भीड़ अंदर तो इतना वाटरफॉल से नजारों तो बहुत भाल है ताले के आज हमारे प्लेनिंग ऐसे जुआ अपना लगे जो भी मॉनसून सीजन है इतना पिकनिक स्पॉट भी शरीर से जो दो ही अपना लगे अलग मान पानी लगा खेली पड़ी बो और नेचुरल ब्यूटी तो ठगी बॉय प्लेस जो विचार से प्लेस जा भाई मैं रिकमेंड कर बर्तमान दारागाव बहुत भल है सीनरी वाटरफल आज मानने झर्णा आए तो सबखि देखा कल नुबुझ और इतना आज से सानडे बहुत भीड़ हम आज बतर तो सचा बहुत भल है कारण बर्तमान लेकिन 7 बजि से जो रोद ओला ना और अलग डावर से मेघ आसे ऊपर मैना पुखरी जा तारे दारागाव जो रद दी ना बरखुण दी बरखुण हर सम्भावना बेसि रोद दाओ कि है कारण आम राइट सदा बरखुण पड़े ओला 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 तीन बरमा पर भाई सकते पढ़ी ना तुम लोग पढ़ी न राजीव कलिता ब्लॉग ब्लॉग्स देखा पाई जबा सब क्या हाँ हाँ मुख देखी पलाय से कस्ट्यूम बेलेग देखी से लगत एने फ्रेंड पाई थको आम माजे माजे बहुत क्यूट क्यूट फाइनली आम निकाशी आई पाल मैं निकाशी शक पाल गरमा पर आलैक गाड़ी पा बस आसे जिको गाड़ी मटर सुविधाखि बेहद ना भले आ तो रातिपुवा पुवे कोल्ड ड्रिंक्स तो यात्रा कर लो कारण डिहाइड्रेशन कबल पड़ो आम बहुत जगह आलो निकाशीपा यार दूटा रास्ता आसे लेफ्ट साइडे गोले मैना पुखरी जो रास्ता और राइट साइड गोले यू दारागाव जो रास्ता सो आम प्रथम जा मैना पुखरी फाले सो लेफ्ट साइड जा मीन बहुत आगत ऊल गल सके रखी से मो यू फाले दारागाव आम जा लेफ्ट साइड मैना पुखरी बहुत डांगर ब्रिज 100 मीटर मान हम आम भूटान खुटर दलंग पासी यार 1 किलोमीटर मान आज मैना पुखरी लैक तक फार्ष्ट जा दारागाव जा आगर फल इसे हाथी नहाँ कारेन्ट दी दी इलेक्ट्रिक फेन्स क्या मिशिन दी हाथी उत्पात प्लास ये बस मैं बहुत डेयर नाम जंगली डेयर वाइल्ड एनिमल्स कारण फेन्स दिया बहुत बड़ा सी रास्ता बुलिया बुलिया सिंह जब इते दीदी रखी दू
আজি বহুত ভাল লাগিছে। জঙ্গলৰ মাজত ন সবফালে জঙ্গল আছে, ইয়াতে হাতীও আছে। অলপ আগতে আমি অহাৰ আগে আগে হাতী কিজানি ৰাস্তাদি ক্ৰছ কৰি গৈছে। তো হাতী তাৰমানে কাঁচা কাঁচা গু দেখিছোঁ আমি, গতিকে ইয়াতে এটা জেগাতে বহুত টাইম থাকিব নোৱাৰিম। আমি আগলৈকে যাই থাকোঁ লাহে লাহে, খোজকাঢ়ি হ'লেও। আজি পুৰা এডভেঞ্চাৰ হৈছে আমাৰ ৰাইডটো, আগলৈকে যাওঁ মানে খোজকাঢ়ি যাওঁ অলপ। আৰু ৰাস্তাটো বহুত বেয়া হৈছে ইয়াতে, মানে কম সংখ্যক মানুহ চাইকেলিঙত আহিব নালাগে, দুজন বা একজন, তিনি চাৰিজন আহিলে কথা নাই। আৰু ইয়াতে জংলী ভালুক আছে, যোৱা এইবছৰ বহুতকেইটা মানুহকে আমাৰ ইয়াৰে এটেক কৰিছে। আৰু আমিতো জংঘলৰ মাজত আজি দুজনে আহিছোঁ, সেইটো কাৰণে অলপ অলপ কিবা এটা ফিল হৈছে। আৰু ইয়াতে যে ইমান কষ্ট কৰি যে আহিছোঁ এই চাইকেল চলাই, ইয়াৰ এটা মজা আছে সুকীয়া, সেইটো অকল অকল চাইকেলিষ্টে বুজি পায়। উঠ না, এনেকুৱা ৰাস্তা পালে উঠি যাব, কথা নাই। মানে ভাল ৰাস্তা হ'লে কথা নাই, কিন্তু ইমান বেয়া ৰাস্তাত আৰু ক'ত। কাম চলি আছে কিবা কিবি, মাৰি দে তো আহি আহি যিটো পাৰ্কিং এৰিয়া আছে সেইখিনি পাইছোঁ আৰু, 20 মিটাৰমান আছে। তো তাত মানুহ বেছি আছে কাৰণে ইয়াতে ৰখিছোঁ অলপমান। চাওক না অৱস্থা, ঘামি অৱস্থা নাই, চবফালে একদম ঘামি অৱস্থা নাই। তো ইয়াতে অলপমান ৰৈ দিছোঁ, অৱস্থাটো একদম বেয়া হৈ গৈছে। আৰু চেচ মাউণ্টটো লগাই লোৱাৰ পিছত বুকুৰ একদম হেঁচি ধৰিছে, উশাহ নিশাহ লোৱাত অলপ প্ৰব্লেম হয়। আৰু ইমান ওখ জেগাখিনি, যিমানখিনি পাৰোঁ চাইকেল চলাই আহিছোঁ, নোৱাৰাখিনি খোজকাঢ়ি আহিছোঁ। চ' নোৱাৰাখিনিততো বল দি থাকি লাভ নাই, তাৰ কাৰণে এনাৰ্জি আৰু লাগিব লগত। মানে যিহেতু আৰু ইয়াৰ পৰা দাৰাগাঁও যাম আমি, সেইফালেও ওখ আছে আৰু ইয়াৰ পৰা দূৰ আছে অলপ, মোটামুটি ইয়ালৈকে আমাৰ ঘৰৰ পৰা 25 কিলোমিটাৰমান হৈছে। আৰু ইয়াৰ পৰা আৰু আমাৰ যাব লগা আছে মোটামুটি আৰু 10 কিলোমিটাৰ। ধৰক 6:20 মানত আহিছিলোঁ, 20:25, এতিয়া 8:00 বাজে, মানে আমাৰ অলমষ্ট 1.5 ঘণ্টা লাগি গৈছে আজি এইখিনি আহোঁতে। ফাটিছেনা পুৰা আজি, পুৰা ফাটি গৈছে আজি একদম, মানে ইমান ওখ হ'ব বুলি ভবা নাছিলোঁ, কিন্তু বহুত ওখ। আমি যিমান ৰাইড কৰিছোঁ আগতে হায়েষ্ট কিজানি মইনাপুখুৰী ওখত আছে, কাৰণ নাংলামো ওখ, কিন্তু নাংলামাৰ ৰাস্তাটো ভাল আৰু ৰাস্তাটো চিধা, কিন্তু ইয়াৰে একা বেকা আৰু ৰাস্তাটো বহুত বেয়া। চাওক না বাইকৰ চাউণ্ড থৈ দিলোঁ, ন' এণ্ট্ৰি। তো বৰ্তমান যিহেতু লেণ্ডশ্লাইড হৈছে তাৰ কাৰণে ন' এণ্ট্ৰি কৰি থৈ দিছে, কিন্তু যোনে যায় সেইটো নিজৰ ৰিক্সত যাব লাগিব, কাৰণ বতৰটো যিহেতু বেয়া নহয়। তো আমি যাওঁ, ইয়াতে মোৰ একবাৰ নতুন জোচ অনাৰ কাৰণে একবাৰ ইণ্ট্ৰ'টো দি দিছোঁ। হেই গাইজ, গুড মৰ্নিং, দিছ ইজ ৰাজীৱ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰাজীৱ কলিতা ব্লগছ। আৰু মই বৰ্তমান আছোঁ এতিয়া মইনাপুখুৰীত, ট্ৰেকিং কৰি আছোঁ ইয়াতে পাহাৰৰ ওপৰত। আৰু মোৰ লগত আছে মিনময়, আৰু আজি বতৰ ফেণ্টাষ্টিক বতৰ। আৰু তলৰ ফালে চাওক, একদম ফক ফক চবফালে পুৰা গাঁওবিলাক ইয়াৰ পৰা দেখা পায়। আৰু আমি ট্ৰেকিং কৰি আছোঁ এতিয়া, মানে খোজকাঢ়ি আছোঁ, চাইকেল থৈ দিছোঁ তাত, এইখিনি খোজকাঢ়ি আছোঁ। তো লেণ্ডশ্লাইডে বহুত বেয়া কৰিছে ইয়াৰে পৰিস্থিতি, নষ্ট কৰি দিছে। তো আৰু এতিয়া ৰিকনষ্ট্ৰাকশ্যন চলি আছে, মানে বনাই আছে, মেৰামতি কৰি আছে ইয়াৰে কামবিলাক। তো এইবিলাক চব লেণ্ডশ্লাইডে খুৱাই দিছে। আৰু আগত উঠি আছোঁ আমি লাহে লাহে, কিমান কি হৈছে চাওঁ। আৰু আপোনালোকক পুৰা একদম গোটেইখিনি দেখাই আছোঁ একফালৰ পৰা, কিমান ওখ একদম, সি মোৰ পৰা 5 মিটাৰ দূৰত নাই, তাতে ইমান ওখ, গতিকে ডাইৰেক্ট একদম সম্পূৰ্ণ ওখ। চাওক তলত কিমান তলৰ আছে, পেৰেলেলকৈ চাব গ'লে এইটো হয় মোৰ পেৰেলেলত, কিন্তু চাওক কিমান তলৰ আছে। আৰু ইফালে মোৰ পেৰেলেলত এইটো হয়, সি কিমান ওপৰত আছে। এই পানীবিলাক ডাইৰেক্ট নামি আহি এইফালেদি নামি গৈছে, চাওক
কেনেকুৱা অৱস্থা, কেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰিছিল, এইবিলাক দি এনেকে বনাই দিছে। গতিকে এইফালেদি যিটো পানী গৈছে তাৰে ফ্ল'টো আপোনালোকে অনুমান কৰক, ধ্বংস কৰি লৈ গৈছে সবখিনি। একচুৱেলি প্ৰকৃতিৰ সন্মুখত মানে কোনোৱে নিজক ৰক্ষা কৰিব নোৱাৰে। প্ৰকৃতি যদি ভাবে যে ধ্বংস কৰিম, কোনেও ৰক্ষা কৰিব নোৱাৰে। আমি মানুহ বহুত কিবা কিবি সৃষ্টি কৰিব পাৰোঁ, কিন্তু প্ৰকৃতিয়ে যিখিনি বিনষ্ট কৰিব সেইখিনিক ধৰি ৰাখিব পৰা আমাৰ মানুহৰ ক্ষমতা নাই। এতিয়াহে চিৰি পাইছোঁ আৰু ইয়াতে আমি বহি দিব লগা হৈছে। ইমান অৱস্থা বেয়া হৈছে আমাৰ। যদি বাইক লৈ আহে বা গাড়ীত আহে তেতিয়াহ'লে ইমান অসুবিধা নাপায়, কাৰণ ইয়াৰে ডাউনলৈকে আপোনালোকে গাড়ীত আহিব পাৰিব আৰামছে। কিন্তু চাইকেলিং কৰিলে আচল এডভেঞ্চাৰটো পায় আৰু আচল ফিলিংছটো পায় আৰু এডভেঞ্চাৰ কৰিছোঁ। সবৰে ফাটি গৈছে আজি, কাৰণ আজি বতাহ নাই। সবফালে হাতীৰ গৈ একদম গৰম গৰম। অলপ 20 মিনিটমান আগত গৈছে মাত্ৰ, ভালকৈ ঠাণ্ডাই হোৱা নাই, গৰমে আছে। 20 মিনিটমান আগত এইফালেদি হাতী গৈছে। তো চাওক চাওক চাওক, যিখিনি বস্তু চাব আহিছিলোঁ তো সেইখিনি ফাইনেলি দেখা পাই গ'লোঁ। চাওক চাওক কিমান ডাঙৰ ভূমিস্খলন হ'ব লাগিব এইটো। গোটেই মন্দিৰৰ যিখন পাহাৰ গোটেই ভয়ংকৰ ভাগি গৈছে। চাওক এইবিলাক চব ফাট মেলিছে, এইবিলাক চিৰিৰ অৱস্থা চাওক। তো ইমানখিনি হোৱা বুলি মই ভবা নাছিলোঁ, তো আজি আহি ভালে কৰিলোঁ। কিন্তু চাওক এইটো চিৰি আছিল এনেকৈ নামি যোৱা, তো চাওক ইয়াতে চিৰি আছে নেকি, কিমান তলত আছে চাওক চিৰি, মানে ভাঙি ছিঙি এইফালেদি পানীটো গুচি গৈছে। গতিকে পানীৰ লগত গোটেই শিল বালি গোটেই গুচি গৈছে। আৰু মন্দিৰটোৰ অৱস্থা চাওক, এইটো মন্দিৰটো এনেকুৱা হৈ থাকিব লাগিছিল কিন্তু হৈ আছে এনেকুৱা। তো গাছবিলাক কোনডাল গছ কোনফালে হালি আছে কোনো থান ঠিক নাই, আৰু ঘৰটোৰ অৱস্থা নাই। তাৰপিছত সেইটো পুখুৰীটোও দেখাই আছোঁ, আৰু এইফালে উঠি যোৱা ৰাস্তা আছিল চবফালে একদম লেণ্ডশ্লাইডটো অকল এইখিনিতে হোৱা নাই, পুৰা একদম ওপৰৰ পৰা পুৰা নামি গৈছে। কিন্তু মানে গোটেই ঠাইখিনিকে লেণ্ডশ্লাইডে পুৰা খহাই নিছে। সেইটোৱে পুখুৰীটো, পুখুৰীৰ পানী চাওক চবখিনি থান বান হৈ গৈছে, চুৰ মাৰ হৈ গৈছে। মন্দিৰটোৰ ওপৰৰখিনি একো হোৱা নাই, ভঙা নাই, তলৰখিনি গোটেই গৈছে। আমি ইয়াৰ পৰা এতিয়া যাব ওলাইছোঁ, গোটেই ঠাইখিনি চালোঁ আমি, গোটেই ঠাইখিনি চোৱা লোৱা হ'ল। আহিছিলোঁ বহুত কষ্ট কৰি, সেই হিচাপে চালোঁ, কিন্তু পৰিৱেশটো দেখিলোঁ কেনেকুৱা আছিল। তো নিউজত পাই আছিলোঁ বা ভিডিঅ'ত দেখি আছিলোঁ, কিন্তু এতিয়া নিজ চকু দি দেখিছোঁ গোটেই পৰিৱেশটো। 3 বছৰৰ কাৰণে বুলেবম ইয়াতে বন্ধ থাকিব। 3 বছৰ পিছত ইয়াত মেৰামতি কৰাৰ কিবা যো জা চলি আছে কিজানি, যদি মানে হয় আৰু। কিন্তু বৰ্তমানৰ যিটো পৰিৱেশ, সেইটো পৰিৱেশ মানে আগতে যিটো পৰিৱেশ আছিল সেইটো পৰিৱেশ ইয়াতে নেদেখে, সম্পূৰ্ণ পৰিৱৰ্তন হৈ যাব। কাৰণ ইয়াক নতুনকৈ বনাবৰ কাৰণে হ'লে গোটেই ষ্ট্ৰাকচাৰটোক এটা বেলেগ পদ্ধতিত বনাব লাগিব। ওপৰৰ পৰা নামি আহিলোঁ, য'ত আমি চাইকেল পাৰ্ক কৰিছিলোঁ তালৈকে আহিছোঁ। অলপমান ৰেষ্ট লওঁ ইয়াতে, 20 মিনিটমান বহি। এতিয়া আমি যাম দাৰা গাঁও, তাত যাই গা ধুব লাগিব।